নমস্কাৰ দৰমহা সম্পৰ্কীয় এটি বহুত জৰুৰী বাৰ্তা আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিছোঁ এইখন হৈছে গভৰ্ণমেণ্ট অফ আসাম ফাইনেন্স বাজেট ডিপাৰ্টমেণ্ট আসাম সেক্ৰেটাৰিয়েট জনতা ভৱনৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন বিশেষ চিঠি আৰু এই চিঠিখন 1 এপ্ৰিল 2026 তাৰিখে প্ৰকাশ পাইছে আমাৰ বাজেট ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এই চিঠিখন প্ৰকাশ পাইছে এতিয়া চাওক বাজেট ডিপাৰ্টমেণ্টটো কি হয় সেইটো আমি জানি ল'ব লাগিব বাজেট ডিপাৰ্টমেণ্ট হৈছে আমি সকলোৱে জানো আমি এজন নিৰ্দিষ্ট ডিডিউৰ তলত কৰ্মৰত আৰু সেই ডিডিউ জনৰ সিগনেচাৰৰ জৰিয়তে আমি স্যালাৰি পাওঁ আৰু ডিডিউৰ এটা ফাইনেন্স এটা একাউণ্ট আছে সেই একাউণ্টত কি হয় আমাৰ বাজেট জমা হৈ আহি হাই স্কুলৰ ডিডিউ বা হাই সেকেন্ডাৰী ডিডিউ হেডমাস্টাৰ বা প্ৰিন্সিপাল জন হয় এলপিএমইৰ কাৰণে আমাৰ ব্লক এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ জন হয় ঠিক তেনেকুৱা ধৰণে নিৰ্দিষ্ট বিভাগৰ কাৰণে নিৰ্দিষ্ট ডিডিউ অফিচাৰ আছে ডিডিউ মানে হৈছে ড্ৰয়িং এণ্ড ডিসবাৰ্সমেণ্ট অফিচাৰ এতিয়া আমি মাৰ্চ মাহৰ দৰমহাটো এই কাৰণে পোৱা নাই ডিডিউৰ একাউণ্টত আমাৰ বাজেট নাই মানে আমাৰ ডিডিউৰ একাউণ্টত টকা জমা নাই টকা এই কাৰণে জমা নাই কাৰণ আমাৰ ফাইনান্সিয়েল ইয়াৰৰ কাৰণে যেটো বাজেট দিয়া হয় হেতু ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখলৈকে দিয়া হয় মাৰ্চ মাহৰ বাজেটটো নতুনকে বনাই আনিবলগীয়া হয় অৰ্থাৎ হেতু মানে এটা সিস্টেম হয় আমি মাৰ্চ মাহৰ 31 তাৰিখ এপ্ৰিল মাহৰ 1 তাৰিখৰ পৰা মাৰ্চ মাহৰ 31 তাৰিখলৈ যদিও বা আমাৰ এই কি হয় ফাইনান্সিয়েল ইয়াৰ হয় কিন্তু বাজেটটো এপ্ৰিল মাহলৈ ফেব্ৰুৱাৰী মাহলৈকে আহে গতিকে এইবাৰ যেহেতু সৰকাৰ নাই এটা যেহেতু ইলেকশন সরকার কার্যকাল যেহেতু শেষ হয়েছে সেই কারণে কি হয়েছে আমার মার্চ মাহৰ বাজেটটো অহাৰ ক্ষেত্ৰত দেৰি হৈছে আগতে ইমান দেৰি নহৈছিল ফেব্ৰুৱাৰীলৈকে হৈ যায় সরকার থাকে লগে লগে বাজেটটো এৰি দিয়ে কিন্তু এইবাৰ হোৱা নাই এইবাৰ এবছৰৰ বাজেটৰ পৰিৱৰ্তে 4 মাহৰ এক বাজেট প্ৰস্তুত কৰা হৈছে এই কথাটো ইয়াতে কি কোৱা হৈছে চাও এই তলত চাও কি কৈছে কমিউনিকেশন অফ ফুড অন একাউন্ট বাজেট ফৰ ফাইনান্সিয়েল ইয়াৰ 2026-2027 26-27 বৰ্ষৰ বাবে ফুড অন একাউন্ট বাজেটৰ কথাটো কোৱা হৈছে ইয়াতে ফুড অন একাউন্ট বাজেট মানে কি হয় চাও I am directed to state that the food on account budget for the first 4 months of the financial year 2026-2027 from 1/4/2026 to 31/7/2026 has been duly passed by the Assam Legislative Assembly and the corresponding appropriate act has been notified. এতিয়া যেহেতু এই কামখিনি এই মানে অসম সচিবালয়ৰ তৰফৰ পৰা এইটো মানে পাস কৰি দিয়া হ'ল গতিকে কি কোৱা হৈছে ইয়াতে কি কৈছে দি ফুড অন একাউন্ট বাজেট has been prepared up to the minor head level whereas drawal from the treasury into the made to be made at the sub divisional head level accordingly all controlling officers are hereby authorized to make sub detail headwise budget allocation to their respective dedues within the overall provision available under the concerned minor head of account for the aforesaid period based on sub detail headwise provisions contained in the budget estimated from 2026-2027 এতিয়া চাওক প্ৰথমতে এজ এ হোল অসমৰ এটা নিৰ্দিষ্ট হেড থাকে এই হেডটোৰ পৰা প্ৰত্যেকটো হেড ধৰা হ'ল এডুকেশ্যন ডিপাৰ্টমেণ্ট ইৰিগেশ্যন বা এফালে পিএইচএ এনেকুৱা ধৰণে ভাগ কৰি দিয়া হ'ব আকৌ পিএইচএ যেটো হেড হয় হেডৰ পৰা তেওঁৰ অধীনত যিমানবিলাক ডিডিউ আছে ডিডিউলৈকে কি কৰা হ'ব এই হেডটো ট্ৰান্সফাৰ কৰি দিয়া হ'ব তেনেকুৱা ধৰণে এই কন্ট্ৰোলিং অথৰিটি যোনে হেড ট্ৰান্সফাৰ কৰিব পাৰে বা বাজেট ট্ৰান্সফাৰ কৰিব পাৰে সেই বাজেট ট্ৰান্সফাৰ কৰাৰ কাৰণে তেওঁলোকক নিৰ্দেশনা দিয়া হৈছে তেওঁলোকে এটা বাজেটটো ট্ৰান্সফাৰ কৰিব আমি যেটা হাই স্কুলৰ শিক্ষক আমি আমাৰ দৰমহা এতিয়ালৈকে পোৱা নাই কাৰণ আমি প্ৰধান শিক্ষকৰ লগত যোগাযোগ কৰোঁতে এইটো কথা জনাইছে যে কি আমাৰ বাজেট নাই এই বাজেট নোহোৱাৰ কাৰণটো হ'ল এইটো কাৰণ বাজেটটো পঠাই দিয়াৰ কাৰণে যিখিনি যাৱতীয় কামকাজ থাকিব লাগে সেই যাৱতীয় কামকাজখিনি এতিয়ালৈকে হোৱা নাই গতিকে এতিয়া যেহেতু কামকাজখিনি হ'ল ইতিমধ্যে আৰু এটি ডব্লিউটি মেছেজ আহিছে তাক লৈ ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ যে কি 2 তাৰিখৰ পৰা বিল সাবমিট কৰিবৰ কাৰণে দিয়া হৈছে 4 তাৰিখৰ পৰা ট্ৰেজাৰী বিল পাছ কৰিবৰ কাৰণে দিয়া হৈছে এতিয়া 2-3-4 এই 3 দিনৰ ভিতৰত হেডটো ট্ৰান্সফাৰ হ'ব হোৱাৰ পিছত বাজেটটো ট্ৰান্সফাৰ হ'ব হোৱাৰ পিছত তেতিয়া আমাৰ কৰ্মচাৰীসকলে দৰমহা পাবৰ কাৰণে সক্ষম হ'ব এতিয়া কি কৈছে অল সিনিয়ৰ মোষ্ট সেক্ৰেটাৰিয়েট are requested to kindly go through the detailed budget communication and close and ensure its wide dissemination among all the head of the department head of the officers deduced under their administrative control for a strict complaints এতিয়া চাওক এই কথাখিনি হৈ যাব 2 তাৰিখৰ পৰা বিল জমা দিবৰ কাৰণে দিয়া হৈছে ডিডিও সকলক তেওঁলোকে বিল জমা দিব
4 তাৰিখৰ পৰা ট্ৰেজাৰীসকলক বিল পাছ কৰিবৰ কাৰণে দিয়া হৈছে তেওঁলোকে বিল পাছ কৰিব 4 তাৰিখে নহ'ব পাৰে 5 তাৰিখৰ পৰা হয়তো হ'ব পাৰে গতিকে 5-6 তাৰিখৰ ভিতৰত আমি দৰমহা পাবৰ কাৰণে সক্ষম হ'ম এই আপোনালোকে যিমান পাৰে সিমান আগলৈকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ